Goripura Drakshaha Dujan Jubok Atok Goripur Sorangi Murat Drakshaha Hatelote Dujan Jubokok Atok Koyle Goripura Okay Goripur Sahara Upoporidor Kapil Chandra Dasor Netritwot Gopon Sutro Pomokhedi Obijan Cholay Aji Abeli 2 Bajat Sorangi Murat Ekramul Hok Namor Jubokjonor Pora Nishajatiyo Samagri Kini Jabd Koribole Sokkhom Hoy Okay জানিবো পৰামতে একৰামুল হকৰ ঘৰ হৈছে মলাতি খামার আৰু একৰামুল হকৰ সহযোগী মফিদুল হকৰ ঘৰ মলাতি খামার যুৱকজনৰ পৰা ড্ৰাগছ মোবাইল ফোন বিভিন্ন নথিপত্ৰ টকা জব্দ কৰিলে আৰক্ষীয়ে দীৰ্ঘদিনৰ পৰা ড্ৰাগছ ব্যৱহাৰৰ লগত জড়িত আছিল একৰামুল হক যুৱকজনক আটক কৰি অধিক তথ্যভাৱে গৰিপুৰ আৰক্ষীলৈ লৈ আহিছে আৰু গৰিপুৰ আৰক্ষী থানা জেৰা অব্যাহত ৰাখিছে কি কৰি আছিল ইয়াত যে তোমাক আৰক্ষীয়ে ধৰিলে মই খাবাৰ লৈছো বস্তু কি ড্ৰাগছ হয় না কিমান দিন ধৰি কৰা এইবিলাক দিন বেছি দিন নহয় এক দিন এক দিন মান ধৰি কৰা ইয়াত কি কৰিছিল আজি চাহ খাবাৰ নাই আজি চাহ খাবাৰ হৈছে মলাতি খামা রপি খুললাম খাবার আছে মলাতি খামার তোমার দেউতার নাম কি সত্তার আগত আহিছে মই পিছত আহি মই চাহ খালো মই না মই অল্প অল্প খাইছিলো হ্যাঁ কিমান দিনৰ পৰা খোৱা মেডিকেল কৰিলে তোমাক তো গম পোৱা যাব চিধা হৈ থাকে কিমান দিনৰ পৰা খোৱা এক মাসৰ পৰা এক মাহ ধৰি খুৱাই থাকে আগত পিছত খাইছো মই মই এতিয়া নাম নাজানো গৰিপুৰৰ পৰা সঞ্জয় ৰায়ৰ ৰিপৰ্ট ষ্টাৰেণী।